দেহৰাদুনৰ ডিপ ফৰেষ্ট, গছ গছনিৰে ভৰা দেহৰাদুন, বহুত ধুনীয়া লাগে। আৰু ইয়াত থকাটো মানুহৰ সপোন হয়। ডিপ ৰিচ ফৰেষ্টৰ মাজত, গছ গছনিৰ চাৰাউণ্ডিঙত, দ্য গুড ক্লাইমেট, নিয়াৰ টু নেচাৰ, দেহৰাদুনত থকা এটা অনুভৱে বেলেগ। ক্লাইমেট ৱাইজ, এনভাইৰমেণ্ট ৱাইজ ইয়াত সব ফালে অত্যাধুনিক সুবিধা সৈতে নেচাৰৰ মাজত থকাটো এটা চহৰত থকা চিটি লাইফত থকা মানুহৰ সপোন এটা।